এই রং বসন্ত উৎসব আগবঢ়াইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ। খোপাতে কপ ফুল গুজি লোৱা, হাততে জেতুকা বুলাই লোৱা, আহা সবে মিলি পাতো বিহুৰ মেলা, রং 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 বসন্ত উৎসব। রং বসন্ত উৎসব 2017 মাজলে আপনালোকক জানাইছো স্বাগতম। সহযোগিতা করেছে ওয়াইল্ডস্টোন, মানুহেতো লক্ষ্য করিবই, স্টার আগরবত্তি, ক্যাপস অটোক্লিন সিমনি, এডিশন টি, সাই আর এন এস একাডেমি, অ্যাস্ট্রোলজার ভরতরাজ। দর্শক সকল, আজিৰে পৰা আৰম্ভ হ'ব আমাৰ চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতাসমূহ। আজিৰ এই খণ্ডত আৰম্ভ হ'ব ৰং বসন্ত বিহুৱাৰ চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতা। বহু কেইগৰাকী প্ৰতিযোগীৰ ভিতৰত কেৱল 5গৰাকী প্ৰতিযোগীক নিৰ্বাচন কৰা হৈছিল দ্বিতীয় পৰ্যায়লৈ, আৰু দ্বিতীয় পৰ্যায়ৰ পৰা কেৱল 3গৰাকী প্ৰতিযোগীক নিৰ্বাচন কৰা হৈছে এই চূড়ান্ত পৰ্যায়লৈ। কিন্তু এই চূড়ান্ত পৰ্যায়ত আহি পৰিছে এটা সংঘাত। ঠিকেই শুনিছে, এটা সংঘাত, কিয়নো এই চূড়ান্ত পৰ্যায়ৰ প্ৰত্যেকগৰাকী প্ৰতিযোগীকে আমাৰ বিচাৰক মণ্ডলীৰ পৰা একোজনকৈ বিচাৰকক গুৰু হিচাপে নিৰ্বাচন কৰি দিয়া হৈছে। আৰু যিজন প্ৰতিযোগীয়ে এই চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতাৰ যুঁজখনত নামিব, তেওঁক গুৰুৰূপী সেই বিচাৰকজনে কোনো ধৰণৰ মূল্যাংকন কৰিব নোৱাৰিব। তেনেহ'লে আহক, পলম নকৰি আমি আগবাঢ়ো আমাৰ চূড়ান্ত পৰ্যায়ৰ ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ। আমাৰ চূড়ান্ত পৰ্যায়ৰ ৰং বসন্ত বিহুৱাৰ প্ৰতিযোগিতাৰ আজিৰ প্ৰথম প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ মাধুৰ্য বৰগোহাঁই। কিন্তু এই প্ৰতিযোগিতালৈ আগবঢ়াৰ পূৰ্বে আহকচোন আমি চাওঁ তেওঁক গুৰুৰূপী জীৱন ঘৰফলীয়া দিবে কিনো শিক্ষা দিলে। তেনেহ'লে দেখিলেই নহয়, মাধুৰ্য বৰগোহাঁইক তেওঁৰ গুৰুৰূপী বিচাৰক জীৱন ঘৰফলীয়াই কি শিক্ষা দিলে। তেনেহ'লে পলম কৰোঁ কিয়, আগবাঢ়ো প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ চূড়ান্ত পৰ্যায়ৰ ৰং বসন্ত বিহুৱাৰ প্ৰতিযোগিতাৰ আজিৰ প্ৰতিযোগী হৈছে মাধুৰ্য বৰগোহাঁই ডিব্ৰুগড়ৰ। জৰা দিহিঙীয়া গাঁৱৰে চুংমুং চৰু ভঙা ঘাট, তাৰ পাৰতে আছে জিলিকি বাখৰ বেঙেনা পাত, বাখৰ বেঙেনা পাত।
পাবলৈ নাই ঐ জোনাক জিলকে জিলমিল জিলমিল বাখৰ বেঙেনা পা মিলন হেতু গৰা হে তোৰ জুপি বাখৰ বেঙেনা পা তই বাখৰ বেঙেনা পা চদতীয়া গেয়াম ঐ ভুকুৱাই মাৰিলো ঐ তাৰ হিঙে হাজিলো মই পেপা অ কাটি খাই যাম ওই বাকলিত রাখি যাম সি লগৰ সমনীয়াই
ওই ধুল টকা বজাইছে ওই দেও ধনী লাগিছে গাত ও ও পান্ধয় আমে পাঠলালে এ ও পান্ধয় সামে পাঠলালে হলাল বরে গছর হলাল বরে গছর পান ও বান্ধ ঐ ইফালে ঢুলৰ মান এ ও বান্ধ ঐ ইফালে পেপাৰ মান এ ও বান্ধ ঐ বিহু বিহু লাগিছে বিহু বিহু লাগিছে গান এ বিহু বিহু লাগিছে বিহু বিহু লাগিছে বিচারকর ওসরলে যাম, কিন্তু তার আগতে দুআষার কথা সুদিম। আমার বিচারকক গুরু হিসাবে নির্বাচন করে দিয়া হয়েছে জীবন ঘর ফুলিয়া দিবক। ভাবেনে যে চূড়ান্ত পর্যায়ত যেখানে শিক্ষা ললে আপনি সেখানে আপনার যথেষ্ট উপকৃত করেছে? রং বসন্ত উৎসবর আজি এই পর্যায়ত উপনীত হওয়াত মোর শ্রদ্ধার গুরু জীবন ঘর ফুলিয়া দেবর যথেষ্টখিনি অরিহণা আছে। তেখেতে যি মতে আমাক পথ প্রদর্শন করিলে, মই যিমানখিনি পারু মোর যিমানখিনি দেহায় টানেগে মই সিমানখিনি কৰিবলৈ যত্ন কৰিছো। ধন্যবাদ। দৰ্শকসকল, বিচাৰকৰ কাষলৈ আমি যাম, কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। তেনেহলে আহক দৰ্শকসকল, পলম নকৰি আমি আগবাঢ়ো বিচাৰকৰ ওচৰলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দাৰ ওচৰলৈ। ভৱেন্দা, গজেন্দ্ৰৰ শিষ্য হৈ তুমি যদি পৰিমৰা হোৱা তেতিয়াহ'লে কেনেকৈ হ'ব? কথাটো ভাল হ'ব জানো, তোমাক গুৰুৱে শিকাইছিল হয়, আগতেও আমি গুৰুৱে নোকোৱাগতেও আমি কৈছিলোঁ, যিখিনি বাদ্যযন্ত্ৰ তুমি আনিছা সেই শৈলীটো তোমাক গুৰুৱে নিশ্চয় শিকাইছিল। আমি আগতেও ইয়াতো কৈছিলোঁ, আজিও যে একেই কৰিলা। যিমানখিনি পাৰো মই মিলাবলৈ চেষ্টা কৰিলোঁ, কিন্তু যদি আমি সেইটো ফৰ্মেটত যাওঁ বা সেইটো আৰ্হিত যেতিয়া কৰিব বিচাৰিছিলোঁ তেতিয়া মানে অকণমান বাঁহীটো ল'বলৈ আমি অকণ সময়টো অকণ কম পাইছিলোঁ। আপোনালোকে যিহেতু সময় নিৰ্ধাৰিত সময়তে বান্ধি দিছিলে, তো সেইখিনি সময় বচাবৰ কাৰণে মই বেগত লৈ লৈছিলোঁ। তথাপি মানে অলপমান গাৰ বেছি জোকাৰণি খোৱাৰ কাৰণে হয়তো বাঁহীটো ওলাই পৰিল, তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ। দেহা তোমাৰ টনাটনি, তোমাৰ দেহা টনাটনি, গতিকে আমি কিমান টানিব পাৰোঁ চাওঁ দেই। সকলো ঠিক আছিল, সেই খেলি মেলিবোৰ যদি বেলেগেও কৰে তেতিয়া তুমি বাচিবা, তুমি বচাৰ লগতে তোমাৰ গুৰু বাচিব দেই। যদি খেলি মেলিবোৰ বেলেগে নকৰে তেতিয়া তোমাক গজেন্দ্ৰ গুৰুও নেবাচিব, তুমিও নেবাচিবা, হ'ব? ঠিক আছে, ধন্যবাদ। সীমাবা, তুমি দীঘলীয়া চাপৰখিনি নাচিছা নহয় জানো, সেইটোতকৈ তুমি যে বুঢ়া আছে সেইটো নাচিলা হয় তেতিয়া গিৰিপণিটো আৰু ভাল লাগিলহেঁতেন, হয়নে? মঞ্চ সুলভ ব্যক্তিত্ব তোমাৰ পূৰা আছে, মই কোৱা নাই যে তুমি সঁচাই ধুনীয়া ল'ৰা, তুমি বেদ ভাল দেখি তোমাক, কিন্তু সেই গিৰিপণিটো লাগে, হয় নহয়? পূৰা কপাই তুলিব লাগিব মঞ্চ, তুমি বিহুৱা হয় স্বতঃস্ফূৰ্তভাৱে বিহুটো কৰিবলৈ যাওঁতে তেওঁ গাত যিটো দেওধনী লগাৰ যে দেওধনী সুলভভাৱে নাচটো নাচিছে আৰু সেইখিনিত কিছু কিছু ক্ষেত্ৰত অলপ ভাগৰুৱা হৈছে, এইটো সেইটো বুজি পোৱা গৈছে। চেষ্টা কৰিছে আৰু চেষ্টা কৰক, আৰু ভাল হ'ব বুলি ভাবিছোঁ। মাধুৰ্য বৰগোহাঁই, বিচাৰকেতো ক'লেই কি কি ক'ব লাগে, কি হ'ল কি নাই হোৱা, কেৱল আমাৰ তৰফৰ পৰা তোমালৈ থাকিলে অশেষ শুভকামনা।
ধন্যবাদ। প্রিয় দর্শকসকল, আহকসুন পলম নকৰি এইবাৰ মঞ্চলৈ আমন্ত্ৰণ কৰো চূড়ান্ত পৰ্যায়ৰ দ্বিতীয়গৰাকী প্ৰতিযোগী, আৰু তেওঁ হৈছে নাজিৰাৰ সুনীত গগৈ। সুনীত গগৈৰ গুৰু আছিল সীমা কাকতি। আহকসুন চাওঁ গুৰুৰ পৰা সুনীত গগৈয়ে কি কি শিক্ষা ল'লে। মঞ্চলৈ আমন্ত্ৰণ কৰো আমাৰ দ্বিতীয় পৰ্যায়ৰ এইবাৰৰ প্ৰতিযোগী নাজিৰাৰ সুনীত গগৈ। ঐ চোট বাগৰিলে, ঐ বহাগী আহিলে, ঐ কুলি আহি লগালে মাত, ঐ ঢোলে গুম গুমালে, ঐ পেপাই মাত লগালে, এ বিহু বিহু লাগিছে গাত। Thank you.
অসমীৰে পদূলি সুন্দৰ সুনীত গগৈ সঁচাকৈ খুব ভাল লাগিল প্ৰথমে অভিনন্দন চূড়ান্ত পৰ্যায়লৈ বাছনি হোৱাৰ বাবে ধন্যবাদ সুনীত গগৈ বিচাৰকৰ কাষলৈ যোৱাৰ আগতে কেৱল এটা কথাই সুধিব বিচাৰোঁ চূড়ান্ত পৰ্যায় সীমা কাকতিৰ দৰে এগৰাকী বিচাৰক গুৰু কিমানখিনি উপকৃত আপুনি সীমা কাকতি বাইদেউক পাই মই অত্যন্ত সুখী অনুভৱ কৰিছোঁ তেওঁ পেপাৰ লহৰটোত কেনেকৈ ধৰণে গাত লহৰটো আনি বজাব লাগে সেইটো শিকাই দিছে তেওঁ সেইখিনি মই যৎপূৰ্ণাস্তি চেষ্টা কৰিছোঁ বাকী তেওঁলোকে ক'ব মই কিমান কব কৰিব পাৰিছোঁ নিশ্চয় দৰ্শকসকল আমি বিচাৰকৰ মনৰ কথাৰ বুজ ল'ম কিন্তু এইখিনিতে সময় হৈছে এটি বিৰতিৰ বিৰতিৰ পাছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ প্ৰথমে মই যাব বিচাৰিছোঁ জীৱন দাৰ কাষলৈ জীৱন দা তোমাৰ গুৰু এগৰাকী দক্ষ নাচনী তৎসত্বে কিন্তু নাচত তোমাৰ কঁকালটো ওলাই নপৰিলে মানে অলপ যথাৰ্থতা অনুভৱ কৰিলোঁ আৰু লাগিছিল বুলি ভাবিছোঁ ভৱেন দা তুমি কালি সীমাবাইৰ নিচিনা বিহুৱতী গপা আৰু বহুতখিনি আয়ত্ত কৰি ল'ব পাৰিলাহেঁতেন তেতিয়া কিন্তু তোমাৰ পৰা তোমাৰ পাছৰ প্ৰজন্মই আৰু বহুত শিকি ল'ব পাৰিলেহেঁতেন আমাৰ অভিনন্দন আছে সীমাবা কি কয় তুমি যিমান পৰা চেষ্টা কৰিছা মই দেখিছোঁ কাৰণ একেদিনীয়া শিকা বস্তুটো নহয় নহয় জানো তাৰ কাৰণে অনুশীলনৰ প্ৰয়োজন সেইটো কাৰণে চেষ্টা কৰা তোমাৰ আৰু ভাল হ'ব আশা ৰাখিছোঁ ধন্যবাদ সুনীত গগৈ আমাৰ তৰফৰ পৰাও থাকিলে আপোনালৈ অশেষ শুভকামনা ধন্যবাদ প্ৰিয় দৰ্শকসকল আহকচোন এই চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতাখনত যতি নেপেলাই আমাৰ এই প্ৰতিযোগিতাৰ শেষজন প্ৰতিযোগীক মঞ্চলৈ আমন্ত্ৰণ কৰোঁ তেওঁ হৈছে লক্ষীমপুৰৰ উমেশ বৰা উমেশ বৰাৰ গুৰু আছিল ভৱেন হাজৰিকা আহকচোন চাওঁ তেওঁ ভৱেন হাজৰিকাৰ পৰা কি কি শিক্ষা ল'লে
তেনহলে আহক মঞ্চলে আমন্ত্রণ করু আমার চূড়ান্ত পর্যায়ের শেষজন বিহুয়া উমেশ বরা লক্ষিমপুরর হুন্তি হেরা কলিয়ালতা সতে হেনু গয়ে গয়ে হুন্তি হেরা কলিয়ালতা বহাগে ওই পালেহি হুন্তি হেরা কলিয়ালতা ফুলিহিলে ওই ভেবেলি ফুলিহিলে ওই ভেবেলি লতা হুন্তি হেরা কলিয়ালতা কইনু কই থাকিলে হুন্তি হেরা কলিয়ালতা উড়কে ওই নপরে হুন্তি হেরা কলিয়ালতা রঙালি ওই বিহুরে রঙালি ওই বিহুরে বজালে লাহরি গগনা ও কিনু মাতরে মাত ও হেনু মাতে হুনি দেও রাজহরে ও দেও ধনি উঠিলে গাত তরে কে কুরাগা তরে মাটিয়ে সপরা ললু হেনু মাটি রে মই হুতুলিহা আজিলু হুতুলিহা আজিলু তাকে বজায় পাগ নাচু বান্ধ হয় ওলালে
হলো আমি কুচিয়া খুচা, হলো আমি কুচিয়া খুচা, দুখ লাগে মোৰ কবলৈ বান্ধয় ঐ মতাম ৰখিয়া, মতাম ৰখিয়া, হলো আলিটি মূৰতে ঐ পেপাতি বজালো ঐ হাহু আহুন ক্ষয় বুলি হাহুৱাই শুনিলে অ মিচিকিয়াই হাঁহিলে ঐ এজোৱাই ধেমেলিয়া বুলি উমেশ বৰা যিজন বিচাৰকে আপোনাক প্ৰথমেই কৈছিলে চহা বিহুৱা বুলি, তেওঁৱে আপোনাৰ গুৰু, কিমানখিনি উপকৃত হ'ল তেওঁক লগ পাই, তেওঁৰ পৰা কি কি শিকিলে? বহু শিকিলোঁ, বহু কথা জানিলোঁ ইয়ালৈ আহি ভৱেন ছাৰৰ পৰা আৰু সীমা বা জীৱন ছাৰৰ পৰা, সকলোৰ পৰা শিকিলোঁ। বহু ভাল লাগিছে, ইয়াত বহু কিছুমান নজনা কথাও জানিলোঁ। আপোনাৰ গুৰু কিমান সন্তুষ্ট আৰু বাকীসকল বিচাৰক কিমান সন্তুষ্ট সেয়া আমি জানিম, কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। প্ৰিয় দৰ্শকসকল, তেনেহ'লে আহক পলম নকৰি আমি আগবাঢ়ো বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ ওচৰলৈ। তোমাৰ গুৰু ভৱেন হাজৰিকা ডাঙৰীয়া, হয়নে? হয় ছাৰ। গুৰুৱে তোমাক যথেষ্টখিনি দিলে? হয় দিলে ছাৰ। তুমি ল'ব পাৰিলা নাই? সকলোবিলাকতো ল'ব নোৱাৰিলোঁ ছাৰ। তোমাৰ পেপাটো লাগিলে? হয় ছাৰ। আৰু নামত লাগিছে। ভৱিষ্যতে উমেশ বৰাৰ লগত গোটেই দলটো স্বতঃস্ফূৰ্তভাৱে
মিলি যাব লাগিব, তেতিয়া আৰু ভাল হ'ব। সীমাবা, সুন্দৰ পৰিৱেশন। ভৱেন দা, কি ক'ব? আজিও তোমাক ক'লোঁ মই শিষ্য হিচাপে পাই গৌৰৱবোধ কৰিছোঁ, তোমাকো ক'লোঁ যে কেতিয়াও পুৰস্কাৰ আশা নকৰিবা, তুমি চৰ্চা কৰা, সেই চৰ্চাই পুৰস্কাৰ বুলি ভাবিবা। মোৰ বহুত বহুত শুভেচ্ছা আছে। ধন্যবাদ উমেশ বৰা, আপুনিও এনেদৰে অকৃত্ৰিমতাৰে আগবাঢ়ি যাতে যাব পাৰে, মোৰ তৰফৰ পৰা থাকিল অশেষ শুভকামনা। আপোনালৈ ধন্যবাদ। দৰ্শকসকল, এই চূড়ান্ত পৰ্যায়ৰ তিনিগৰাকী প্ৰতিযোগীৰ মাজত হোৱা তুমুল যুদ্ধখন ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিলে। এতিয়া সময় হৈছে ফলাফলৰ, কিন্তু তাৰ বাবে আপোনালোকে কিছু সময় অপেক্ষা কৰিব লাগিব, কাৰণ আমাৰ বিচাৰকৰ যোগ বিয়োগটো আছেই। ইতিমধ্যে ফলাফল মোৰ হাতত আৰু আমাৰ দুগৰাকী প্ৰতিযোগীও আমাৰ মঞ্চত। পিছে ডিব্ৰুগড়ৰ মাধুৰ্য বৰগোহাঁই, তেওঁ বিশেষ কাৰণবশতঃ বৰ্তমান উপস্থিত নহয়, কিন্তু তেওঁক প্ৰতিনিধিত্ব কৰিছে তেওঁৰে দলৰ এজনে। আৰু এই বঁটাসমূহ প্ৰদান কৰিবলৈ মই এডিশ্যন টিৰ মেনেজিং ডাইৰেক্টৰ শ্ৰী ভুৱৰাজ দাসক মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ। স্বাগতম ৰং বসন্ত মঞ্চত। এই মঞ্চতে আহি আপোনাৰ দুৱাষাৰ আমাৰ প্ৰতিযোগীসকলক লৈ। ৰং বসন্ত উৎসৱৰ সৈতে মই নিজকে এছ'চিয়েট কৰিব পাৰিলে মই খুব সুখী হৈছোঁ। ৰং চেনেলৰ পৰা মই যথেষ্ট সহায় সহযোগ পাইছোঁ, মই বিশেষকৈ মোৰ এডিশ্যন টি মোৰ যিটো প্ৰডাক্ট, সেই প্ৰডাক্টটো প্ৰমোট কৰাৰ কাৰণে মোক যথেষ্ট সহায় কৰিছে, মোৰ কোম্পানীটোক যথেষ্ট সহায় কৰিছে। আজি জাষ্ট কেইমাহমান পূৰ্বেই, আজি পাঁচমাহমান আগতেই মই মোৰ কোম্পানীটো আৰম্ভ কৰিছিলোঁ। অসমৰ সম্পদ চাহপাত, বিশ্ববিখ্যাত চাহপাত, ভাবিলোঁ চাহপাতটো পেকেট কৰি পেলাই ভাল চাহপাত এটা মানুহৰ মাজলৈ যাওক, মানুহে ভাল চাহপাত এটা পাওক, এণ্ড সেইটোৱেই চিন্তা কৰি পেলাই তেনেকুৱা ধৰণৰ এটা মানসিকতা লৈ এই চাহপাতলৈ আগুৱাই আহিছোঁগৈ। মই যথেষ্ট ধন্যবাদ ৰং চেনেললৈ। ধন্যবাদ। তেনেহ'লে দৰ্শকসকল, পলম নকৰোঁ, ফলাফল শুনিবলৈ আপোনালোক সাজুনে? মই কিন্তু সাজু, হাতত মোৰ ফলাফল। তেনেহ'লে আমি প্ৰথমেই ঘোষণা কৰিব বিচাৰিছোঁ ৰং বসন্ত উৎসৱ 2017ৰ তৃতীয় শ্ৰেষ্ঠ ৰং বসন্তৰ বিহুৱাৰ নাম। আৰু আমাৰ তৃতীয় শ্ৰেষ্ঠ ৰং বসন্ত বিহুৱা হৈছে ডিব্ৰুগড়ৰ মাধুৰ্য বৰগোহাঁই। যিহেতু মাধুৰ্য বৰগোহাঁই বৰ্তমান বিশেষ কাৰণত অনুপস্থিত, তেওঁৰ এই দলৰ এজনে তেওঁক প্ৰতিনিধিত্ব কৰিব। তেওঁ লাভ কৰিছে এটি জাপি, এখনি ফুলাম গামোচা, এখন মানপত্ৰ, লগতে এডিশ্যন টি ফালৰ পৰা এটা চাহপাতৰ টোপোলা, আৰু তেওঁ লাভ কৰিছে নগদ 30,000 টকাৰ চেক। অভিনন্দন মাধুৰ্য বৰগোহাঁইলৈ। তেনেহ'লে দৰ্শকসকল, এইবাৰ সময় হৈছে চূড়ান্ত বিজয়ীৰ নাম ঘোষণা কৰাৰ। দৰ্শকসকল, আমাৰ ৰং বসন্ত উৎসৱ 2017ৰ শ্ৰেষ্ঠ ৰং বসন্ত বিহুৱা হ'ল লখিমপুৰৰ উমেশ বৰা। অভিনন্দন উমেশ বৰা। আৰু দৰ্শকসকল, আমাৰ দ্বিতীয় শ্ৰেষ্ঠ ৰং বসন্ত বিহুৱা নাজিৰাৰ সুনীত গগৈ, দুয়োলৈকে অভিনন্দন। উমেশ বৰাই লাভ কৰিছে এখন ফুলাম গামোচা, এটি জাপি, এখন মানপত্ৰ, এডিশ্যন টি তৰফৰ পৰা এটা চাহপাতৰ টোপোলা, আৰু তেওঁ লাভ কৰিছে নগদ 50,000 টকাৰ চেক। সুমিত গগৈও লাভ কৰিছে এটি জাপি, এখনি ফুলাম গামোচা, এখনি মানপত্ৰ, আৰু লগতে এডিশ্যন টি তৰফৰ পৰা এটা চাহপাতৰ টোপোলা, আৰু তেওঁ লাভ কৰিছে নগদ 40,000 টকাৰ চেক। আমাৰ তিনিওজন চূড়ান্ত বিজয়ী প্ৰতিযোগীলৈ
আমাৰ তৰফৰ পৰা থাকিল অশেষ শুভেচ্ছা, অশেষ শুভকামনা, অভিনন্দন তিনিওকে। উমেশ বৰা, ৰং বসন্ত উৎসৱ 2017ৰ শ্ৰেষ্ঠ ৰং বসন্ত বিহুৱা, কেনেকুৱা লাগিল? ভাল লাগিছে। প্ৰথম হৈছোঁ যদিও মই নিজকে খুব নিজকে খং কৰিছোঁ। মই মোৰ নিজৰখিনি মই নিজে হিয়া উজাৰি দিব নোৱাৰিলোঁ, তথাপিও মই নিজৰ ওপৰতে খুব মানিছোঁ আৰু সকলোৰে সঁহাৰি পাই খুব ভাল লাগিছে। আৰু ৰং চেনেলৰ সকলো কৰ্মকৰ্তাক মই ধন্যবাদ জনাইছোঁ আৰু ছাৰ বাইদেউ সকলোলৈ মই কোটি কোটি প্ৰণাম জনাইছোঁ। মোৰ ভুল ভ্ৰান্তিবিলাক আপোনালোকে ক্ষমা কৰি দিলে, মোৰ খুব ভাল লাগিছে সেইকাৰণেই। ৰং বসন্ত উৎসৱ 2017 সহযোগিতা কৰিছে ৱাইল্ড ষ্টোন, মানুহেতো লক্ষ্য কৰিবই, ষ্টাৰ আগৰবত্তি, কেপছ অটো ক্লিন চিমনি এডিশ্যন টি, চাই আৰ এন এছ একাডেমি, এষ্ট্ৰলজাৰ অসম সন্তান ভৰতৰাজ। দৰ্শকসকল, ইমানতে আমাৰ সামৰণি পৰিল ৰং বসন্ত বিহুৱা প্ৰতিযোগিতা আৰু আমি লাভ কৰিলোঁ তিনিওজনকৈ শ্ৰেষ্ঠ ৰং বসন্ত বিহুৱা। পৰৱৰ্তী খণ্ডত আপোনালোকে প্ৰত্যক্ষ কৰিব ৰং বসন্ত ৰাণীৰ মাজত হ'বলগীয়া তুমুল যুদ্ধখন। কিন্তু তাৰ কাৰণে আপোনালোকে মোক দিব লাগিব বিদায়। প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে, এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্ৰি। ফেয়াৰ এণ্ড লাভলি ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলি, সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তি, কেপছ, ৱাইল্ড ষ্টোন, চাই আৰ এন এছ একাডেমি আৰু ভৰতৰাজ।